নমস্কাৰ বন্ধুসকল, সকলোকে ৰিকুমণি ক্রিয়েশ্যনলৈ স্বাগতম জনালোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। পোনপ্ৰথমে সকলোকে সৰস্বতী পূজাৰ হিয়া ভৰা ওলগ জচিলোঁ। আশা কৰোঁ সকলোৰে ভালে ভালে পাৰ হ'ল। তো আজি সৰস্বতী পূজা উপলক্ষে লগৰবোৰৰ লগত আমি মই পঢ়া স্কুলখনলৈ গৈছিলোঁ, যে তাৰে কিছুমান দৃশ্য আপোনালোকক ভিডিঅ'টোত দেখুৱাম। আশা কৰোঁ সকলোৱে চাব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বলকচোন ভিডিঅ'টো উপভোগ কৰোঁ।